অবিরত যাত্রা। যাত্রার নাই অন্ত, প্ৰথম খোজেৰে আৰম্ভ হয় দিগন্ত। জীৱৰ দেহেৰে পৃথিৱীলৈ পদাপন্ন, সদাচাৰ ব্যৱহাৰৰ দ্বাৰা প্ৰতিষ্ঠিত জীৱন। থিয় হৈ থাকে উচ্চ গহীন গম্ভীৰ বৃক্ষ। বহু বছৰ হঠাৎ কমি আহে চলত শক্তি, চলিহাই ধৰি কমাই দৃষ্টিশক্তি। কমি আহে আস্ফৰ্তা আস্ফালন, কলাপুলত ৰঙা কোলা আঁচ, চতুৰংগ অৱস, লাহে লাহে শ্ৰম বিভোগ শ্ৰান্তিকৰ, তিতাদৰৱৰ বেকেটামোৱা ফাঁচ, বেদনাৰ তীব্ৰ অনুভূতি, বেষ্টিত জীৱন, বিষমতা অসমতা অসমানতা। বেলি পৰি আহে লাহে লাহে অন্তিমলৈ গমন।